প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে সুজিৰে বনোৱা ভাপত দিয়া পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ আৰু ঘৰতে থকা কেইটামান সাধাৰণ বস্তুৰে বনাব পৰা যায় আৰু খাবলৈও বিৰাটেই ধুনীয়া হয়। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে মই এটা ডাঙৰ বাটিত এয়া চাহ খোৱা কাপৰ জোখেৰে 2 কাপ চুজি লৈছোঁ। চুজিখিনি মই মিক্সিত গুড়ি কৰি লোৱা নাই, এনেদৰেই দিছোঁ। या प्रथमे 1 কাপ দিলোঁ, তাৰ পিছতে আৰু 1 কাপ দি দিছোঁ। আপোনালোকে পিঠাটো যিমান ডাঙৰকৈ বনাব বিচাৰে সেইটো হিচাপত চুজিৰ পৰিমাণটো অলপ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰে। তাৰ পিছতে দিছোঁ 1 কাপৰ জোখেৰে আধা কাপতকৈ অকণমান বেছিকৈ চেনি। যদি আপোনালোকে মিঠাৰ পৰিমাণটো বেছিকৈ খায় তেতিয়াহ'লে সম্পূৰ্ণ 1 কাপ চেনিও ব্যৱহাৰ কৰিব পাৰে। তাৰ পিছতে দিছোঁ এয়া 1 কাপেৰে 1 কাপ গাখীৰ। গাখীৰখিনি ৰুম টেম্পাৰেচাৰত থকা গাখীৰ দিছোঁ, অৰ্থাৎ গৰম কৰি ঠাণ্ডা কৰি লৈছোঁ। সামান্য পৰিমাণৰ নিমখ যোগ কৰি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। বেটাৰটো আপোনালোকে অকল গাখীৰ নাইবা অকল পানী দি পেলাইও বনাব পাৰে, কিন্তু অকণমান যদি গাখীৰ দিয়া হয় তেতিয়াহ'লে পিঠাটো কোমল হয়, লগতে খাবলৈও ভাল লাগে। তাৰপিছতে এয়া দেখিছে মই অলপ অলপকৈ পানী দি এতিয়া সানি আছোঁ। ইয়াত সম্পূৰ্ণ 1 কাপ পানীয়ে ব্যৱহাৰ হ'ল, অৰ্থাৎ পানী আৰু গাখীৰ দুয়োটাই মই ব্যৱহাৰ কৰিছোঁ বেটাৰটো প্ৰস্তুত কৰিবলৈ। আৰু খুব ভালদৰে এনেকৈ ফেটি ল'ব যাতে অকণো গোটা গোটা নাথাকে। এতিয়া মন কৰিছে আপোনালোকে বেটাৰটো অকণমান ঢিলা যেন লাগিছে, কিন্তু যেতিয়া এইখিনি আমি আধা ঘণ্টা বা 1 ঘণ্টামানৰ কাৰণে থৈ দিম তেতিয়া চুজিখিনি ফুলি উঠিব, অৰ্থাৎ চুজিখিনিয়ে পানীখিনি এবজৰ্ব কৰি ল'ব আৰু বেটাৰটো অলপ ডাঠ হৈ পৰিব। ডাঙৰ চামুচেৰে এচামুচ গৰু ঘিউ দিছোঁ। যদি আপোনালোকে ঘিউ গোন্ধ ভাল নাপায় তেতিয়াহ'লে ৰিফাইন তেল এচামুচো ব্যৱহাৰ কৰিব পাৰে, কিন্তু এনেদৰে ভাপত দিয়া পিঠাত অকণমান ঘিউ দিলে খাবলৈ বেছি টেষ্টি হয়। এতিয়া গোটেইখিনি ভালদৰে এনেকৈ মিহলাই ল'ব। এতিয়া আমি এই চুজিৰ ঘোলটো প্ৰায় 1 ঘণ্টামানৰ কাৰণে এনেকৈ ঢাকি থৈ দিম। পিঠাটো ভাপত দিবৰ কাৰণে এয়া মই কেৰাহীত ষ্টেণ্ড এডাল পাতি লৈছোঁ আৰু তাতে দিছোঁ অলপ পানী। পানী বহুত বেছিও দিব নালাগে, এনেদৰে ষ্টেণ্ডডাল অকণমান ডুব গৈ থাকিলেই হয়। আপোনালোকে কেৰাহীৰ ঠাইত প্ৰেছাৰ কুকাৰ নাইবা চচপেনো ব্যৱহাৰ কৰিব পাৰে। এতিয়া এনেদৰে ঢাকনিখন লগাই পানীখিনি খুব ভালদৰে উতলিবলৈ দিম। আনফালে বেটাৰখিনি ঢাকি থোৱা 1 ঘণ্টামানেই হ'ল। এইখিনি সময়ত চুজিখিনি খুব ধুনীয়াকৈ ফুলি উঠিছে। এয়া মন কৰিছে আগতকৈ বেটাৰটো অলপ ডাঠ হৈ পৰিল। এতিয়া 1 মিনিটমানৰ কাৰণে এনেকৈ খুব ভালদৰে ফেটি ল'ব। তাৰপিছতে ইয়াতে দিছোঁ সৰু চামুচেৰ জোখেৰে এচামুচ বেকিং পাউডাৰ। এনেদৰে অকণমান বেকিং পাউডাৰ দি দিলে পিঠাটো অলপ ফুলিও আহে, লগতে কোমলো হয়। আৰু মন কৰিছে বেকিং পাউডাৰ এনেদৰে একেবাৰে শেষতহে যোগ কৰিব। বেকিং পাউডাৰ দিয়াৰ পিছতো খুব ভালকৈ ফেটি লৈছোঁ যাতে গোটেইখিনি ভালদৰে মিহলি হৈ পৰে। এয়া বেটাৰটো মোৰ প্ৰস্তুত কৰি লোৱা হৈ গ'ল। দেখিছে ইয়াৰ কনচিষ্টেঞ্চিটো এনেকুৱা ধৰণৰ হ'ব লাগে, খুব বেছি ডাঠো নহয় আৰু একেবাৰে পাতলো নহয়। এতিয়া পিঠাটো বনাবৰ কাৰণে মই এনেধৰণৰ এটা ষ্টীলৰ টিফিন বাটিত অকণমান ঘিউ সানি লৈছোঁ, বা ৰিফাইন তেলো এনেদৰে সানি ল'ব পাৰে। এতিয়া চুজিৰ মিশ্ৰণখিনি টিফিন বাটিটোলৈ ঢালি লৈছোঁ। এতিয়া ওপৰত অকণমান টুটি ফুটি দি পেলাই সজাই দিছোঁ, বা যিকোনো ড্ৰাই ফ্ৰুটছো ব্যৱহাৰ কৰিব পাৰে। আনফালে এয়া পানীখিনিও ভালদৰে উতলি আছে। এতিয়া সাৱধানে মই বাতিটো বহুৱাই দিছোঁ। বাতিটো দিওঁতে গেছৰ ফ্লেমটো কমাই ল'ব, নহ'লে ভাপটো হাতত লাগি যায়। আৰু লগে লগে ঢাকনিখন লগাই দিব। গেছৰ ফ্লেমটো এতিয়া ল' মিডিয়াম কৰি ৰাখিছোঁ আৰু এনেদৰে পিঠাটো সিজিবলৈ দিয়ক। প্ৰায় 45 মিনিটমান সময় লাগে। এয়া মই 45 মিনিটৰ পিছত চেক কৰিছোঁ। দেখিছে আগতকৈ অলপ ফুলি আহিছে আৰু দেখাত সিজিছে যেনেই লাগিছে। তথাপিও মাজত এনেদৰে শলা নাইবা চুৰি এখন সুমুৱাই চাব। যদিহে কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব যে পিঠাটো ভালদৰে সিজিলে। এয়া দেখিছে কেঁচা মিশ্ৰণ লাগি অহা নাই, মানে আমাৰ পিঠাটো ধুনীয়াকৈ সিজিলে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। আৰু এটা কথা মন কৰিব, যদিহে আপোনালোকে এই পিঠাটো 1 কাপ চুজিৰে বনাইছে তেতিয়াহ'লে সময়টো অকণমান কম লাগিব, কিন্তু ইয়াত যিহেতু 2 কাপ চুজি আছে আৰু দেখিছে পিঠাটো অলপ ডাঙৰো হৈছে, সেইকাৰণে অকণমান সময় বেছিকৈ লাগিছে। এতিয়া অলপ ঠাণ্ডা হোৱাৰ পিছত মই বাতিটোৰ পৰা প্লেট এখনলৈ পিঠাটো উলিয়াই লৈছোঁ। কাষটো এনেদৰে অকণমান লুজ কৰি ল'ব, তেতিয়া সহজতে ওলাই আহিব। এয়া দেখিছে পিঠাটো কিমান ধুনীয়াকৈ ওলাই আহিছে। যদিহে একেবাৰে গৰম অৱস্থাত উলিয়াবলৈ চেষ্টা কৰে তেতিয়া হয়তো পিঠাটো ভাগি যাব পাৰে, সেইকাৰণে অকণমান ঠাণ্ডা হোৱাৰ পিছতহে উলিয়াব। এতিয়া মই এনেদৰে কাটি দেখুৱাইছোঁ। খুবেই ধুনীয়া হৈছে, কোমলো হৈছে, লগতে খাবলৈও বিৰাট ধুনীয়া হয়। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। ঘৰত যদি পিঠাগুড়ি নাথাকে আৰু ভাপত দিয়া পিঠা খাবলৈ মন যায়
তেনেহ'লে এনেদৰে চুজিৰে ভাপত দিয়া পিঠাবিধ বনাই খাই চাব। খাই নিশ্চয় ভাল পাব। এই পিঠাবিধ চাহৰ লগত গৰমে গৰমে নাইবা গাখীৰৰ লগত খাই খুবেই ভাল লাগে। আশা কৰিছোঁ আপোনালোকে আজিৰ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টোত লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।